Hi everyone, welcome to my channel Career Point Assam. Today I am going to share this video with APDCL EasyPay Agent or G application. This application of GST registration compulsory. GST registration compulsory. কিন্তু বহুতে মোক কমেন্ট কৰি আছে এই জিএসটি বনোৱাৰ পিছত আমাৰ কি হ'ব যদি এজেন্সি নাপাও তেনেহলে এই জিএসটি আমাক পেমেন্ট কৰি থাকিব লাগিব নেকি এই জিএসটি আমি কেনসেল কৰিব পাৰিম নেকি বিভিন্ন ধৰণৰ কমেন্ট বা হোৱাটছএপত মেছেজ কৰি আছে মোক গতিকে তাৰ বিষয়ে কবলৈ মই এই ভিডিওটো বনাব লৈছো ভিডিওটো স্কিপ নকৰা কৈ চাব গোটেই কথাখিনি বুজি পাব যদি ভিডিওটো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব আৰু ফ্ৰেণ্ডবিলাকৰ লগত শেয়ার কৰিব বহুত ভিউৱাৰে মোক কমেন্ট কৰিছে যে এই জিএসটি লৈ আমি পিছত কিবা বিপদত পৰিম নেকি নাইবা মোক হোৱাটছএপত মেছেজ কৰি আছে যে এই জিএসটি কেনসেল নকৰিলে আমাৰ কিবা প্ৰবলেম হ'ব নেকি হয় এই জিএসটি কেনসেল নকৰিলে নিশ্চয় প্ৰবলেম হ'ব যদি আমি এজেন্সিৰ কাৰণে জিএসটি ৰেজিষ্ট্ৰেচন কৰি লওঁ তেতিয়া আমাক এই জিএসটি মাহে মাহে ৰিটাৰ্ণ কৰিব লাগিব মাহে মাহে আমি কেনেকৈ ৰিটাৰ্ণ কৰিম যদি আমাৰ আইডিত একো ট্ৰেনজেকচন নহয় তেনেহলে আমি কেনেকৈ ৰিটাৰ্ণ কৰিম একো ট্ৰেনজেকচন নহলেও আমাক নীল ৰিটাৰ্ণ কৰিব লাগিব নীল ৰিটাৰ্ণ কৰিবলৈ হলে আমি নিজেও কৰিব পাৰোঁ যিহেতু জিএসটি বহুত কমপ্লিকেটেড হয় গতিকে জিএসটি ৰিটাৰ্ণ কৰাটো মুস্কিল হৈ যাব পাৰে বহুতে হয়তো কৰিব নোৱাৰিব তেতিয়া সিহঁতে কি কৰিব লাগিব চিএ ফাৰ্মেটাত যাব লাগিব বা টেক্স কনচালটেণ্ট এজনৰ ওচৰত যাব লাগিব আৰু জিএসটি ৰিটাৰ্ণ কৰিব লাগিব জিএসটি ৰিটাৰ্ণ কৰিবলৈ চিএ ফাৰ্ম বা টেক্স কনচালটেণ্ট এটাৰ ওচৰত গ'লে নিশ্চয় কিবা এটা পেমেণ্ট কৰিব লাগিব জিএসটিটো ৰিটাৰ্ণ কৰাৰ কাৰণে নীল জিএসটি জিৰ' জিএসটি আমি ৰিটাৰ্ণ কৰিম কোনো পইচা পেমেণ্ট কৰিব নালাগে কিন্তু কামটো কৰি দিয়াৰ কাৰণে আমাক কিবা এটা এমাউণ্ট পেমেণ্ট কৰিব লাগিব ইয়াৰ লগতে আৰু এটা কথা হ'ল যদি আমি টাইমত নীল ৰিটাৰ্ণ কৰিব নোৱাৰোঁ তেনেহ'লে আমাক ফাইন ভৰিব লাগিব আৰু এই ফাইনটো আমি এনেই ভৰিব লাগিব যদি এজেঞ্চি নাপাওঁ তেনেহ'লে মাহে মাহে এনেকৈ ফাইন ভৰিব লাগিব চিএ ফাৰ্ম বা টেক্স কনচালটেণ্টবিলাকৰ ওচৰত গৈ আমাক কিবা এটা পেমেণ্ট কৰিব লাগিব জিএছটি ৰিটাৰ্ণ কৰাৰ কাৰণে গতিকে এইটো এটা ডাঙৰ বিপদ আহি যাব পাৰে এই এপিডিচিএল এজেণ্টটো পোৱাৰ কাৰণে বহুতে হাবাতৰি খাই ফুৰিছে যে আমি জিএছটি ৰেজিষ্ট্ৰেচন কৰিম আমি এপ্লাই কৰিম আমি এজেণ্ট পাই যাম কিন্তু সকলোৱে এজেণ্ট নাপায় সেইটো খাটাং এটা এৰিয়াত কেইটামানহে এজেণ্ট দিব বা এটা চাব ডিভিজনত কেইটামানহে এজেণ্ট দিব প্ৰত্যেক গাঁৱে গাঁৱে দুই তিনিটাকৈ এজেণ্ট নিদিয়ে গতিকে সকলোৱে এজেঞ্চি নাপায় এই এজেঞ্চি নোপোৱাবিলাকে জিএছটিটো ৰিটাৰ্ণ কৰিবই লাগিব এই এজেণ্ট পোৱাৰ কাৰণে যিবিলাকে এপ্লাই কৰিব সিহঁতে লগে লগেও এজেণ্টটো নাপায় হয়তো এক দুই মাহৰ গেপ এটা আহি যাব ইয়াৰ মাজতে সিহঁতক জিএছটি ভৰি থাকিব লাগিব আৰু তাৰ পিছত যদি এজেঞ্চিটো নাপায় তেতিয়াতো আৰু মুস্কিলত পৰি যাব গতিকে মই চাজেষ্ট কৰোঁ সকলোকে জিএছটি ৰেজিষ্ট্ৰেচন কৰি লৈ এজেঞ্চিৰ কাৰণে এপ্লাই কৰক কিন্তু যদি এজেঞ্চিটো নাপায় আৰু সেই জিএছটিত কোনো ট্ৰেনজেকচন নহয় মানে ফিউচাৰত কোনো বিজনেছ কামতো লগাব নোৱাৰে তেনেহ'লে লগে লগে জিএছটিটো কেনচেল কৰিব পাৰিব জিএছটি কেনচেল কৰাৰ এটা অপশ্যন আছে আমি এপ্লাই কৰি দিব লাগিব যে আমাৰ এই জিএছটি ৰেজিষ্ট্ৰেচনটো ছাছপেণ্ড কৰিব লাগে এপ্লাই কৰিলে কেইদিনমানৰ ভিতৰত সেইটো ছাছপেণ্ড হৈ যাব তেতিয়া আৰু জিএছটি ৰিটাৰ্ণ কৰিব নালাগে কিন্তু যদি আমি ছাছপেণ্ড নকৰোঁ যদি আমি জিএছটিটো কেনচেল নকৰোঁ তেনেহ'লে আমালোকক জিএছটি নীল ৰিটাৰ্ণ কৰি থাকিব লাগিব চিএ ফাৰ্ম বা টেক্স কনচালটেণ্টক পইচা দি থাকিব লাগিব আৰু টাইম মতে কৰিব নোৱাৰিলে আমাক ফাইন ভৰিব লাগিব এইটো এটা আমাৰ নিবনুৱাবিলাকৰ কাৰণে বহুত প্ৰব্লেম সৃষ্টি কৰিব এইটো নিবনুৱাবিলাকৰ কাৰণে এটা সমস্যাৰ সৃষ্টি কৰিব গতিকে মই বাৰে বাৰে কৈছোঁ যদি এজেঞ্চি নাপায় আপোনালোকে জিএছটিটো লগে লগে কেনচেল কৰিব আৰু যদি কিবা হেল্প লাগে আমাৰ পৰা সহায় ল'ব পাৰে আমি হেল্প কৰি দিম জিএছটিটো কেনেকৈ কেনচেল কৰিব লাগে এইখিনিয়ে মই মোৰ এই ভিডিঅ'টোৰ দ্বাৰা ক'ব বিচাৰিছোঁ যাতে কোনেও বিপদত নপৰে আশা কৰোঁ সকলোৱে ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু ফ্ৰেণ্ডবিলাকৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ